মানুহৰ ওচৰত যেতিয়া বিকল্প থাকে তেতিয়া তেওঁ দুৰ্বল কাঠটোকে বাছি লয়, কিন্তু মানুহৰ ওচৰত যেতিয়া বিকল্পই নাথাকে তেতিয়া তেওঁ ষ্ট্ৰং ডিচিজন লয়। তোমাৰ ওচৰত এতিয়া কোনো বিকল্প নাই, এতিয়া তোমাৰ এক্সাম আৰম্ভ হ'ব হৈছে, এতিয়া যিকোনো পৰিস্থিতিতে তোমাক পঢ়িবই লাগিব। পঢ়া শুনাত মন নবহে, তথাপিও পাঁচ পাঁচ ঘণ্টা দহ দহ ঘণ্টা পঢ়া টেবুলত পঢ়িবই লাগিব। পঢ়া টেবুলত বহি চাই যেতিয়া মন দি পঢ়া শুনাও কৰি লোৱা, বিকল্প নাৰাখিবা জীৱনত। যদি তোমাক ব্যস্ত লাগে তেন্তে তোমাক সাধাৰণ সাধাৰণ বস্তুবোৰে কেতিয়াও সন্তুষ্ট হ'ব নালাগিব। নিজকে নিজে কোৱা, তোমাক সাধাৰণ নহয় অসাধাৰণ বস্তু লাগে। বিকল্প বহুত পাবা ৰাস্তাত বাধা দিবলৈ, সংকল্প এটাই যথেষ্ট লক্ষ্যলৈকে পাবলৈ। সফলতা লাগে যদি জীয়াত থকাটো জৰুৰী, নহ'লে এনেকুৱা কোন আছে যিয়ে ৯৯ বাৰ ফেল হৈও বাল্ব আৱিষ্কাৰ কৰে। সময় আৰু জ্ঞান প্ৰায় ভাগ্যৱানসকলেই একেলগে পায়, নহ'লে সময় থাকোঁতে জ্ঞান নাহে, আৰু যেতিয়া জ্ঞান আহে তেতিয়া হাতত সময় নাথাকে।